এইবাৰৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট সঁচাকৈয়ে এটা কনফিউজন লগা বিষয় হৈ পৰিছে কাৰণ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট যোৱাবাৰ হঠাৎ মানে খবৰ হ'ল যে আজি ৰেজাল্ট দিব ঠিক সেনেকৈ ৰাতিপুৱা ৰেজাল্ট দি দিলে হঠাৎ কৰি ৰেজাল্টটো ওলাই গ'ল কিন্তু এইবাৰৰ ৰেজাল্টৰ সন্দৰ্ভত আমাৰ মাননীয় শিক্ষামন্ত্ৰী লগতে মুখ্যমন্ত্ৰী মহাদেৱক বিভিন্ন ধৰণৰ বিভিন্ন সময়ত মন্তব্য কৰিছে চ' সেই হিচাপত আৰু বিভিন্ন ধৰণৰ ৱেবছাইটত অহাকালি অৰ্থাৎ এপ্ৰিল মাহৰ বিছ তাৰিখ অৰ্থাৎ অহাকালি ৰেজাল্ট দিব বুলি বিভিন্ন ধৰণৰ ৱেবছাইটত সেই ডেটটো দেখাইছে গুগলত ছাৰ্চ কৰিলেও সেই বিছ তাৰিখত ৰেজাল্ট দিব বুলি দেখায় আৰু লগতে বিভিন্ন ধৰণৰ যিটো এপ আছে মানে মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট চোৱাৰ যিটো যিবিলাক এপ আছে সেই এপত গ'লেও বিছ তাৰিখে ৰেজাল্ট দিব বুলি দেখায় চ' এই আমি ইয়াতে কিন্তু এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্টটো এটা কনফিউজন বুলি মই ভিডিঅ'ত প্ৰথমতে কৈছোঁ চ' এতিয়া মই পোনপ্ৰথমেতে মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট কেতিয়া দিব তাৰ ওপৰত যিমানবোৰ মন্তব্য আহিছে গোটেইকেইটা শুনাম প্ৰথমে মই আমাৰ মাননীয় শিক্ষামন্ত্ৰী ৰণেশ বেগো ছাৰৰ কথাটো শুনাই ল'ম ছ' ধৈৰ্যসকলে ভিডিঅ'টো প্ৰথমৰ পৰা একেলগে চাবা তেতিয়াহ'লে হয়তো তোমালোকৰ এইবাৰ মেট্ৰিক পৰীক্ষাৰ যিটো ৰেজাল্টৰ যি কনফিউজন হয়তো কনফিউজনটো তোমালোকৰ দূৰ হ'ব ছ' ৰণেশ ছাৰে কি কৈছিলে এতিয়া তোমালোকে শুনাই ল'ম এপ্ৰিল মাহৰ ভিতৰতে হ'ব চ' তোমালোকে শুনিবলৈ পালা যে ৰণজ প্ৰগৈ ছাৰে কি কথা কৈছিলে এতিয়া ৰণজ প্ৰকৌ ছাৰে মন্তব্য কৰাৰ ঠিক পিছতেই ৰণজ প্ৰগু ছাৰে মন্তব্য কৰিলে ঠিক তাৰ পিছে পিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে মন্তব্য কৰিছিল এটা সেই মন্তব্যটো এতিয়া শুনাই ল'বলৈ চেষ্টা কৰিম এই মন্তব্যটো এতিয়া শুনিলো এতিয়া ঊনৈছ বিছ একৈছ তাৰিখ মানে আৰু কলেজত যোৱা ছোৱালীজনীৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে ঊনৈছ বিছ একৈছ তাৰিখত ৰেজাল্ট দিব বুলি কৈছিলে কিন্তু তাৰপিছত আকৌ আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ আৰু এটা মন্তব্য কৰিছে সেই মন্তব্যটো এতিয়া মই পোনপ্ৰথমে শুনাই ল'বলৈ চেষ্টা কৰিম চ' গোটেইকেইটা মন্তব্য শুনোৱাৰ পিছত যি কনফিউজন আছে কনফিউজন এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্ট মানেই এইবাৰ কনফিউজন এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাৰ মানেই এটা ৰহস্যৰ আৱৰ্তন সোমাই আছে কাৰণ একজেক্ট ডেটটো কোনেও নকয় কিন্তু জাষ্ট কৈ দিয়ে যে ঊনৈছ বিছ একৈছ বা বিছ ঊনৈছ বিছৰ পিছত বুলি কয় কিন্তু একজেক্ট ডেটটো কোনেও নকয় চ' এতিয়া মই মুখ্যমন্ত্ৰীৰ আৰু এটা মানে ভাষ্য আছে সেই ভাষ্যটো সোমাই ল'বলৈ চেষ্টা কৰিম মই ভাবোঁ ঊনৈছ বিশৰ পিছত দিব কোনদিনাখন দিবতো এইটো মই ক'ব নোৱাৰোঁ কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিলোঁ তেওঁলোকে কৈছে যে ছাৰ ঊনৈছ তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এইটো সোধাটো মোৰ কাৰণে উচিত নহয় মই ভাবোঁ ঊনৈছ বিশৰ পিছত দিব কোন দিনাখন দিবতো এইটো মই ক'ব নোৱাৰোঁ কিন্তু মেট্ৰিকৰ ৰিজাল্ট মই জেনেৰেলি খবৰ লৈছিলোঁ তেওঁলোকে কৈছে যে ছাৰ ঊনৈছ তাৰিখৰ পিছত ৰেডি হৈ যাব কিন্তু কোন দিনাখন দিব এইটো সোধাটো মোৰ কাৰণে উচিত নহয় মই ভাবোঁ ছাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰ কি ক'লে যে ঊনৈছ বিছৰ পিছত ৰেজাল্টটো ৰেডি হৈ যাব আৰু একজেক্ট ডেটটো মই ক'ব নোৱাৰিম কাৰণ কি বুলি কৈছে যে চেৱাই মই সোধাটো উচিত নহয় বুলি কৈছে যে ঊনৈছ বিছৰ পিছত ৰেজাল্টটো ৰেডি হ'ব বা ঊনৈছ বিছ তাৰিখ বা ঊনৈছ তাৰিখত বা বিছ তাৰিখত ৰেজাল্টটো ৰেডি হৈ যাব হয়তো বিছ তাৰিখতে ৰেজাল্টটো দিব পাৰে একৈছ তাৰিখতে দিব পাৰে বা তাৰ পিছতো দিব পাৰে কিন্তু স্পষ্টকৈ কিন্তু কোৱা নাই কিন্তু এইবাৰৰ ৰেজাল্ট এটা ৰহস্যত আৱৰ্তত সোমাই আছে অহাকালিলৈ ৰেজাল্ট দিব পাৰি বুলি বিভিন্ন ৱেবছাইটত ওলাইছে অহাকালিও ৰেজাল্ট দিব পাৰে তো এতিয়া আকৌ আমাৰ মাননীয় শিক্ষামন্ত্ৰী ৰণজ বেগু ছাৰে আৰু এটা মন্তব্য কৰিছে যিটো মন্তব্য তোমালোক এতিয়া মই শুনাই ল'ম সেই মন্তব্যটো শুনি লোৱা আমাৰ ক'ৰ্ছ কাৰিকুলাম আৰু কুৱেশ্যনৰ যিটো পেটাৰ্ণ আছে এইখিনি চিবিএছ আৰু চেবাৰ মাজত এতিয়া আমি আগতে এটা পাৰ্থক্য আছিলে এতিয়া আমি পাৰ্থক্যটো নাইকিয়া কৰি নাইকিয়া কৰি দিছোঁ আৰু ফলাফল খুব সোনকালে হ'ব মই ভাবোঁ যে এপ্ৰিল মাহৰ ভিতৰতে মুখ্যমন্ত্ৰীও কৈছে ঊনৈছ বিছ মানত ঠিক তেনেকুৱা তাৰিখতে ফলাফল ঘোষণা হ'ব নিৰ্বাচনৰ লগত ফলাফলৰ কোনো সংযোগেই আপোনালোকে নকৰিব নিৰ্বাচন নিৰ্বাচনভাগে চলি আছে ফলাফল ফলাফলভাগে চলি থাকিব কিন্তু মই আগতে কৈছিলোঁ বিহুৰ আগে পাছে এতিয়া বিহুৰ পাছতে ফলাফলটো ওলাব বিছ সম্ভাৱনা আছে এইটোৱেই সম্ভাৱনা আছে গতিকে মই নিৰ্দিষ্ট তাৰিখ সময় মই একো ক'ব নোৱাৰোঁ সেইটোৰ ওপৰত ৰণেশগৈ ছাৰে কি ক'লে যে শিক্ষা মুখ্যমন্ত্ৰী কোৱা ধৰণে ঊনৈছ বিশ তাৰিখ মানতেই ৰেজাল্ট দিব বুলি আমাৰ মাননীয় শিক্ষামন্ত্ৰী ৰণজাৰে এই একে কথাটোৱেই কৈছে দোহাৰিছে ছ' এইবাৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্টটো সঁচাকৈ এটা ৰহস্যৰ আৱৰ্তত আৰু এটা কনফিউজন হৈ আছে যে একচুৱেলি একজেক্ট এইটো কোনেও নকয় কিন্তু বিভিন্ন ধৰণৰ ৱেবছাইট তথা মই মোৰ স্ক্ৰীণত এতিয়া দেখাবলৈ চেষ্টা কৰিম যে যিবোৰ ৱেবছাইটত মানে বিছ তাৰিখত ৰেজাল্ট দিব বুলি দেখাইছে সেই স্ক্ৰীণশ্বটটো মই মোৰ স্ক্ৰীণত দেখাই ল'বলৈ চেষ্টা কৰিম ছ' মই মোৰ স্ক্ৰীণত দেখাইছোঁ তোমালোকে সেই স্কুলৰ পৰা চাই লোৱা যে তাতো দেখাইছে যে এপ্ৰিল মাহৰ বিছ তাৰিখত ৰেজাল্ট দিব বুলি কৈছে ছ' এইবাৰৰ মেট্ৰিক পৰীক্ষাৰ ৰেজাল্টটো এটা ৰহস্যজনক আৰু এইটোৰ কনফিউজন লগা কেতিয়া দিব কোনো ঠিক নাই অহাকালি দিবও পাৰে ঠিক আছে কিন্তু অহাকালি যে দিবই সেইটোৱে মোটামুটি সম্ভাৱনাটো বেছি আছে মই আগৰ ভিডিঅ'বিলাকত কৈছিলোঁ যে নাইণ্টি পাৰ্চেণ্ট চান্স আছে অহাকালি মেট্ৰিক পৰীক্ষা ৰেজাল্ট দিয়াৰ নাইণ্টি পাৰ্চেণ্ট চাঞ্চ আছে চান্স আছে অ'কে চ' তোমালোকে ইমান সময় চালা হয়তো তোমালোকে বিভিন্ন ধৰণৰ মন্তব্যবিলাক তোমালোকক শুনালোঁ তাৰপিছত বিভিন্ন ধৰণৰ ৱেবছাইটত যে বিছ তাৰিখত ৰেজাল্ট দিব সেইটো দেখাইছোঁ চ' এইবিলাক বেচৰ ওপৰত মই আগৰ ভিডিঅ'বিলাকো বনাইছোঁ চ' এতিয়া অহাকালিলৈ আমি অপেক্ষা কৰিব লাগিব অহাকালি ৰেজাল্ট একচুৱেলি দিয়ে নে নিদিয়ে থেংক ইউ